সময় পাৰ হৈ যাব। আজিৰ দিনটো এদিন অতীত হৈ পৰিব। এটা বছৰ, দুটা বছৰ, এনেকৈ বহু বছৰ পাৰ হৈ যাব। কিন্তু তোমাক ভাল পোৱা মানুহৰ হৃদয়ত তোমাৰ বাবে থকা ঠাইখিনি কেতিয়াও খালী নহ'ব। তুমি নাথাকিলেও আমাৰ চকুৰ সন্মুখত তোমাৰ গান থাকিব। কোনোবা এজনে ৰাতি অকলে বহি তোমাৰ গান শুনিব। কোনোবা এজনে যাত্ৰাৰ পথত তোমাৰ কণ্ঠ শুনি পুৰণি দিনবোৰ মনত পেলাব। আৰু কোনোবা এজনে চকুৰ কোণৰ পানী মচি মনে মনে তোমাক ক'ব, জুবিন দা, তোমালৈ বহুত মনত পৰিছে। তোমাৰ গান যেতিয়া বাজে, তেতিয়া আমাৰ মনটো আকৌ এবাৰ তোমাৰ ওচৰলৈ উভতি যায়। তুমি গাই যোৱা গানবোৰ, তুমি দি যোৱা অনুভৱবোৰ আৰু তুমি এৰি যোৱা স্মৃতিবোৰ, এইবোৰ কোনো সময়ে মচি পেলাব নোৱাৰিব। কাৰণ কিছুমান মানুহ কেৱল জীৱনটোত আহি নাযায়, তেওঁলোকে মানুহৰ হৃদয়ত নিজৰ এখন ঘৰ সাজি থৈ যায়। তুমিও তেনেকৈয়ে আমাৰ হৃদয়ত এখন ঘৰ সাজি থৈ গ'লা। সেই ঘৰখনত আজিও তোমাৰ গান বাজে। আজিও তোমাৰ স্মৃতি আহে আৰু আজিও তোমাৰ নাম ল'লে বুকুৰ ভিতৰত কিবা এটা বিষাই উঠে। জুবিন দা, তুমি হয়তো দূৰলৈ গুচি গ'লা, কিন্তু তোমাৰ কণ্ঠটো আমাৰ পৰা কেতিয়াও দূৰ নহ'ব। তোমাৰ গান যেতিয়ালৈকে বাজি থাকিব, তোমাক ভাল পোৱা মানুহৰ হৃদয় যেতিয়ালৈকে ধপধপাই থাকিব, তেতিয়ালৈকে তোমাৰ নামো জীয়াই থাকিব। সেয়েহে আজিও দুচকুত চকু পানী লৈ এটা কথাই ক'ব বিচাৰোঁ, জুবিন দা, অমৰ হোৱা তুমি। গানত অমৰ হোৱা, স্মৃতিত অমৰ হোৱা, অসমীয়া হৃদয়ত অমৰ হোৱা। সময়ে তোমাক আমাৰ চকুৰ পৰা আঁতৰাই নিব পাৰে, কিন্তু আমাৰ হৃদয়ৰ পৰা কেতিয়াও আঁতৰাই নিব নোৱাৰে। তুমি নোহোৱা এই পৃথিৱীখন হয়তো আগৰ দৰে চলি থাকিব, কিন্তু তোমাক ভাল পোৱা মানুহৰ মনৰ এটা কোণ সদায় তোমাৰ বাবে থাকিব। জুবিন দা, তুমি য'তেই থাকা শান্তিত থাকা। তোমাৰ গান বাজি থাকক, তোমাৰ নাম জীয়াই থাকক আৰু তুমি অসমীয়াৰ হৃদয়ত চিৰদিন অমৰ হৈ থাকা। জুবিন দা, অমৰ হোৱা তুমি চিৰদিন চিৰকাল। জয় আই অসম, জয় জুবিন দা।